তেনেলত আপোনালোকক সকলোকে স্বাগতম জানাইছো। আজি মই লৈ আহিছো এয়া পিৰালি পালেঙৰ হৈতে বনুৱা মাগুৰ মাছৰ জোল। আৰু এই জোলখিনি খাবলৈ খুবেই টেষ্টি হয়। আপোনালোকে মোৰ ভিডিঅটো চাই থাকক শেষলৈকে মই কেনেদৰেনো বনালো। এয়া মই দুমুঠিমান পিৰালি পালেং লৈ লৈছো। দেখিছে এইখিনি মই ভালদৰে এতিয়া মিক্সিত পিছি ল'ম আৰু লগত এয়া মাগুৰ মাছ। এইখিনি এতিয়া মই ভালদৰে হালধি আৰু নিমখ দি অলপ ফ্ৰাই কৰি ল'ম মাছখিনি। হালধি নিমখ অলপমান দি ভালদৰে ফ্ৰাই কৰি ল'ম মাছখিনি। ফাৰ্ষ্ট প্ৰথমতে গেছত কেৰাহীত মিঠাতেল অকণমান দি দিছিলোঁ। এয়া মোৰ মিঠাতেল গৰম হৈছে। মই মাছখিনি ফ্ৰাই কৰি ল'ম ফাৰ্ষ্ট। কেৰাহীত অকণমান মিঠাতেল দি দিছোঁ। আমাৰ গৰম হৈছে আৰু তেল লাহেকৈ। এতিয়া মই গোটা জিৰা দি দিম অলপ। গোটা জিৰা দি দিছোঁ। গেছৰ জুইটো অকণমান কমাই ল'ম। তেল গৰম হ'ল যিহেতু আৰু আৰু লগত এতিয়া নহৰু আৰু জলকীয়া মই দুটা দিছোঁ। আপোনালোকে জলকীয়াটো নিজৰ হিচাপমতে দিব। এতিয়া ভালদৰে অকণমান পিঁয়াজখিনি ৰঙচুৱা হৈ থাকিব লাগিব অলপ। পিঁয়াজখিনি অলপ ৰঙচুৱা হৈছে। এতিয়া মই হালধি অকণমান দি দিম। হালধি হিচাপ মতে দিব আপোনালোকে। কাটি থোৱা মই বিলাহী মই এটা কাটি থৈছিলোঁ। এতিয়া আমাৰ বিলাহীখিনি অকণমান সিজাৰ পিছত এতিয়া মই কাটি থোৱা দুটা আলু দিছোঁ। এতিয়া মই আলুখিনিতে বইল কৰি লৈছিলোঁ। আলু মই দি দিছোঁ দুটা আলু। এইখিনি এতিয়া মিলাই দিম ভালদৰে। গোটেইখিনি এতিয়া ভালদৰে এতিয়া অলপ সময় মই থাকি থওঁ এইখিনি ভালদৰে সিজি উঠিবলৈ। আলুখিনি দেখিছে একদম বইল কৰি থোৱাই আছিলে। মই অলপ ভাঙি দিম সৰুকে। আমাৰ এতিয়া মই বেছি থৈছিলোঁতে পালেং পিয়ালি পালেংখিনি দি দিছে। আমাৰ বেছি থোৱা পালেংখিনি দি দিছোঁ আৰু লগতে মই এতিয়া পানী দি দিম। গৰম পানী দিম। গৰম পানী দিছোঁ। আপোনালোকে পানীৰ পৰিমাণটো হিচাপ মতে দিব আৰু এতিয়া মই গেছৰ জুইটো বহাই দিম।
আৰু অলপ পানী লাগিব আৰু এতিয়া মই নিমখ দি দিম এতিয়া নিমখ হিচাপ মতে দিব আপোনালোকে জোখ মতে উতলিবলৈ মই 10-15 মিনিটমান দেখিছে কিমান সহজতে এনেদৰে বনাই খাব পাৰে আপোনালোকে এনেকৈ বনাই খাব পিৰালি পালেঙৰ সৈতে মাছৰ জোল খাবলৈ খুবেই টেষ্টি হয় মই 5 মিনিটমান চাই লওঁ কেনেকুৱা হৈছে জোলখিনি এয়া চাওক মই মাছৰ জোল একেবাৰে হৈ গ'ল দেখিছে এতিয়া মই ওপৰত পিৰালি পালেঙৰ সৈতে বনোৱা মাগুৰ মাছৰ জোলখিনি একেবাৰে ৰেডি হৈ গ'ল এতিয়া গৰম গৰম ভাতত পৰিৱেশন কৰক আৰু মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব আজিলৈ ধন্যবাদ পুনৰ আন এটি ৰেচিপি লৈ আপোনালোকৰ মাছত আকৌ আহিম।